নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অসম বিশ্বৰ ইউটিউব চেনেললৈ আশা কৰোঁ আপোনালোক সকলোৰে খবৰ ভাল ত' আছাম চাইন্স এণ্ড টেকন'লজি ইউনিভাৰ্চিটিৰ চি ডাবল ইউৰ কম্বাইন এণ্ট্ৰেন্স একজাম টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ কাউঞ্চেলিং নটিছ আহি গ'ল আছাম ছায়েঞ্চ এণ্ড টেকন'লজি ইউনিভাৰ্চিটিৰ বি টেক ক'ৰ্চৰ কেনেকৈ কাউঞ্চেলিং কৰিব লাগিব বা ইয়াৰে লাষ্ট ডে'ট কেতিয়া কি ৱেবছাইটৰ থ্ৰু দি কাউঞ্চেলিং কৰিব লাগিব সকলোবিলাক তথ্য এই ভিডিঅ'টোত জনাম যদি আমাৰ চেনেলটো প্ৰথমবাৰৰ বাবে আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি থকা বেলএকাউণ্টটো অংক কৰি থৈ দিওঁ বি টেক আৰু পলিটেকনিকৰ ক্ষেত্ৰত ইয়াৰে কাউঞ্চেলিং ডাইৰেক্টৰ অফ টেকনিকেল এডুকেশ্যন চমকৈ ডি টি ৰ ফালৰ পৰা কণ্ডাক্ট কৰা হয় ত' আছাম ছাইন্স এণ্ড টেকন'লজি ইউনিভাৰ্চিটিৰ বি টেক ক'ৰ্চৰো কাউঞ্চেলিংটো ডি টি ই কণ্ডাক্ট কৰিব ত' ডি টি ই গুগুলত ছাৰ্চ কৰাৰ পিছত এনে প্ৰথম ৱেবছাইটত ক্লিক কৰাৰ পিছত এনেকুৱা ধৰণে ইণ্টাৰপ্ৰাইজ আহি যাব ইয়াৰে ৱেবচাইটৰ লিংকটো ডেছক্ৰিপশ্যনতে লিখিম ত' আপোনালোকে তলৰ ফালে স্ক্ৰল ডাউন কৰিব লাগিব তো ইয়াতে চি ডাব্লিউ কাউঞ্চেলিং টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইয়াতে ক্লিক কৰিব লাগিব ত' ইয়াতে ক্লিক কৰাৰ পিছত ইয়াতে এডভাৰটাইজমেণ্টখন দিয়া আছে আপোনালোকে এডভাৰটাইজমেণ্টখন চাই ল'ব পাৰিব আৰু যে কাউঞ্চিলিঙৰ লিংক আছে সেয়া এইটো লিংকত ক্লিক কৰিব লাগিব তো এনেকুৱা এটা ন'টিচ আহি যাব ইউ আৰ বিং ৰিডাইৰেক্টেড টু এন এক্সটাৰ্নেল ৱেবছাইট ইয়াতে অ'কে ক্লিক কৰিব লাগিব ত' এনেকুৱা ধৰণে আহি যাব ত' ইয়াতে লিখা যাব যে অনলাইন কাউঞ্চিলিং প'ৰ্টেল ফৰ এডমিশ্যন ইন টু ফাৰ্ষ্ট ছেমিষ্টাৰ অফ বি টেক প্ৰগ্ৰাম ইন দ্য গভৰ্ণমেণ্ট ইঞ্জিনিয়াৰিং কলেজ অফ আছামৰ দ্য একাডেমিক ছিজন টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ টুৱেণ্টি ফাইভ ত' এনেকুৱা ধৰণে ইয়াতে কামিং চিন বুলি দেখাই আছে ত' ইয়াৰে যি চইচ ফিলিং আছে আৰু ডকুমেণ্ট আপলোড আছে সেয়া জুলাইৰ ছয় তাৰিখ অৰ্থাৎ আজিৰ পৰা আৰম্ভ হ'ব ত' তিনিটা বজাৰ পৰা ইয়াৰে লিংকটো এক্টিভ হৈ যাব ত' এই ন'টিছখনত ইয়াৰে লাষ্ট ডে'টৰ কথা মেনচন আছে ত' ইয়াতে যিবিলাক ডকুমেণ্ট আপলোড দিব লাগিব এই ডকুমেণ্টবিলাকৰ লিষ্ট ইনফৰমেচন বুলেটিনখনত লিখা আছে ত' এ এছ টিৰ পৰা ইনফৰমেশ্যন বুলেটিনখন ডাউনলোড কৰিব পাৰিব ত' এই লিংকটোত এক্টিভ হোৱাৰ পিছত আপোনালোকে এপ্লিকেশ্যন নং চি ডাব্লিউ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ত' আপোনালোকৰ টু চি ডাব্লিউ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ যিটো বি টেক কৰ্চে চি ডাব্লিউ এ সেইটো এপ্লিকেশ্যন নং আৰু আপোনালোকৰ ডেট অফ বাৰ্থে লগ ইন কৰিব লাগিব ইয়াৰে অনলাইন কাউঞ্চিলিঙৰ ষ্টাৰ্ট ডেট হৈছে ছয় জুলাই তাৰিখ আৰু ইয়াৰে শেষ অন্তিম ডেট হৈছে পোন্ধৰ জুলাই তাৰিখে ত' আপোনালোকে পোন্ধৰ জুলাই তাৰিখৰ আগতে বি টেক ক'ৰ্চৰ কাউঞ্চেলিং প্ৰচেছটো শেষ কৰিব ত' আপোনালোকে ডি টি অফিচিয়েল ৱেবচাইটত গৈ কিনে ইয়াৰে কাউঞ্চেলিংটো কৰিব লাগিব লিংকটো ডেছক্ৰিপশ্যনত দি দিম আৰু আপোনালোকে ইয়াৰে চিট এলটমেণ্ট এই সকলোবিলাক ডিটেইলছ ডি টি ইতে প্ৰকাশ কৰিব আৰু ইয়াৰে তিনি নম্বৰ পইণ্টটো ই ফেক কেণ্ডিডেট আপলোড এনি ফ্ৰগড ডকুমেণ্ট আৰু ছাবমিট মিছলিডিং ইনফৰ্মেশ্যন ত' যদি আপোনালোকে ভুল ইনফৰ্মেশ্যন বা ভুল ডকুমেণ্ট দি দিয়ে তেনেহ'লে আপোনালোকক ৰিজেক্ট কৰা হ'ব ত' আপোনালোকৰ কাউঞ্চিলিঙত যিবিলাক অৰিজিনেল ডকুমেণ্ট আছে সেইবিলাক ফটো মাৰি পি ডি এফ বনাই আপলোড দি দিব ত' যিবিলাকৰ ডকুমেণ্টবিলাক ৰেডি আছে সেইবিলাকৰো একো কথা নাই ত' যিবিলাকৰ ডকুমেণ্টবিলাক ৰেডি হোৱা নাই যিমান পাৰে সিমান সোনকালে ডকুমেণ্টবিলাক ৰেডি কৰি ল'ব তো এইটো ভিডিঅ'ত এইখিনি আছিল আশা কৰোঁ আপোনালোকৰ ভিডিঅ'টো ভাল পালে ত' ভিডিঅ'টো আপোনালোকৰ বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰি দিব আজি এইটো ভিডিঅ'ত এইখিনিয়ে ধন্যবাদ থেংক ইউ